हेलो व्यूअर्स मिमिज किचन ऑफ फ्लेवर्स आन एटी ब्लॉग सकलोके स्वागत जानालू। आज मैं अपनालोक दुलियाजानर मार घर पूजा गई देखुआम भिडिओ तो मैं अपना पार्ट पार्ट को देखुआम मार घर घर गई कि खालू कि करूँ कत फुरीबले गलो जदि भिडिओ चाय भाल पाए तेनेहले लाइक कमेंट और शेयर कर दी। जदि नतुन कोनोबा व्यूअर्स चाय आसे तेओलोके काखते थका ए बेल आइकन तो बजाय साब कर दिबो तेतिया सहजते आपनालोकर मोबाइल लय मोर आहिबोलगिया भिडिओबोर आहि परिबो। तेनेहले बोलकसन साउगय मोर भिडिओ तो इया उलाय हिसु दुलिया जानलय मार घरलय बुली पूजात सकलोबो फुरिसे एबाबे मोर मन गय जे मय उलाय हिसु লগত লড়া দুটালো আহিব নোৱাৰিলে এইটো যুজু নাম কিন্তু সেই আঁকি শুলেই আমি অকণমান পাইছোঁহি। এতিয়া আজি যিখিনি মই এইকেইদিন থকাৰ গোটেইখিনি আপোনালোকক দেখুৱাই যাম আপোনালোকে চাব। দুপৰীয়া এক বজাত আমি মৰাণৰ কাৰেং ধাবাত ভাত খাম বুলি সোমালোঁ। আমি ৰাতিপুৱা 10:30 বজাত যোৰহাটৰ পৰা ওলাইছিলোঁ। এক বজাত আমি পাই গ'লোগৈ। সেৱা দুয়োটাই ক'লে চিকেন বিৰিয়ানি খাম বুলি লগতে বাটাৰ চিকেন ল'লে। ভাত খাই আমি আকৌ দুলিয়াজানলৈ বুলি ৰাওনা হ'লোঁ। খোৱাং খোৱা হৈছে চিপচিপিয়া বৰষুণ দি আছে বৰ ভাল লাগিল। এয়া খোৱাঙৰ ৰঙালাও বিক্ৰী কৰা ঠাই কম খাই গ'লো খেতি কৰো। এয়া জগন্নাথ মন্দিৰ এপাক আহিব লাগিব এতিয়া ঘৰলৈ গৈ থকাৰ বাবে নহ'লে চাব পৰা নাই। দুই কাষে বাগানখন দেখি বৰ ভাল লাগে। আমি প্ৰথমে গৈ মাৰ ঘৰত সোমালোঁ দুলিয়াজানৰ মহমাৰীত। তাত আমি দুদিন থাকিলোঁ। যুজুক সিহঁতৰ ঘৰত থকা বমিয়ে খুব দিগদাৰ দিলে। ভিতৰত সোমাওঁতে কৰিবলৈ পাহৰিলোঁ ঘৰ গাড়ী পৰা নামি আহোঁতে। মই বোলো ব্লগ বনাম এইটো খুব মৰমটো মনত পৰি আছে। কি হ'ল ব্ৰনি এইফালে এইজনী আমাৰ ইমনে চিকেন বনাইছে। কি বনাইছে ইমন চিকেনটো চাওঁ বৰ ধুনীয়া হৈছে দেই। উস্তাদ আমাৰ উস্তাদ আজিকালি আমাৰ চব ছোৱালীবোৰ উস্তাদ হৈ গৈছে দেই। আমি খাম ন আজি কি হ'ব খানাটোত আজি কি হ'ব কচোন। আজি চিকেন ড্ৰাই ফ্ৰাই প্লাছ তোমাৰ ডাল আছে মিক্স ডাল ভাত ইমানে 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 আৰু একো নাই। ঠিক আছে খোৱা সময়ত দেখাম ন অ'কে বাই বাই। পাছদিনাখন এখনত ওপৰতে মনৰ মানে মোৰ বাৰ নাতি হ'ব দেউৰীকৰ ছোৱালী ক'ত মানে টিকলা এটা হ'ল আমাৰ যিযোৰ পেলাইছিলি কোনোমতে খুব ফূৰ্তি তাৰ যুজু মামাই জানিছে দেই এইটো লৈ লোৱা সেইটো লৈ লোৱা যুজু মামাই আমি আজি ৰাঙলী চুচি চুচি খাম চবে বনাইছে কি আছে খানাত এইফালে আজি খানাত কি কি আছে মাছৰ পেটু আৰু কোমোৰা মাছ কোমোৰা বিলাহী মাছ তাৰপিছতে চিকেন অকণমান আছিলে তাৰপিছত ৰহৰ দালি তাৰপিছত আৰু কি আছে ভাজি ভিনদৈ স্পেচিয়েল কি ভিনদৈ এতিয়া লাষ্টত মাছৰ পেটুহে বনাইছে বাকী বস্তু ওই হ'ব বাৰু চামচোন সেইটোকে বা আৰু ভিনদৈৰ
হাতৰ এখাজ ধুনীয়াকৈ খালোঁ। কৰোণাই ভয় কৰে দেই আমাৰ জুজুক। এয়া আজি আমি ওলাইছো ৰূপাই বাগানলৈ, সৰু দাদা থাকে, গোটেইবোৰ ওলাইছো, মোৰ বা ওলাইছে, ভতিজা ভাগি মোৰ ল'ৰা দুটা, দেখুৱাম তাত গৈ গোটেইখিনি আপোনালোকক ভালকে দেখুৱাম। এয়া হ'ল, এয়া এতিয়া বলক ৰাস্তাই ৰাস্তাই অলপ অলপ কিবা কিবি দেখাই গৈ থাকিম আপোনালোকক। ৰাস্তাটো কোনোজনৰ পৰা ৰূপাইলৈ যোৱা শ্বৰ্টকাট হৈ আমি গ'লোঁ। আহি আমি এয়া ৰূপাই গাৰ্ডেনৰ মেনেজাৰ বাংলো পালোহি। তাতে মোৰ সৰু দাদা আৰু বৌ ল'ৰা দুটাৰ সৈতে থাকে। কৈ আহিছো মানে কৈ আছে না ভিডিঅ'টো, আছেনে? খিনাই খুনাই মিলাই অৱস্থা নাই, খিনাই য়েছ য়েছ, মই মোৰ চবতে ওলাই যাব এতিয়া, য়েছ য়েছ য়েছ। এইফালে ইহঁতকেইটাহে দেখাইছোঁ, এই দুটা মোৰ ভতিজা, এইটো ঋষি, এইটো প্ৰিয়ম। চাওঁ চাওঁ, মই এতিয়া বেক কেমেৰা হেৰি কৰি ল'ব লাগিব, হ'লে মই নোলাওঁৱেই, ইহঁত দুটাহে ওলাব। কোনো নাই, মই ব্লগত দিব লাগিব মোৰ বৌ দেই, বৌ এইটো মোৰ সৰু দাদা দেই। বহুত দিনৰ পাছত মোৰ সৰু দাদা বৌক মই লগ পাইছোঁ, প্ৰায় এবছৰেই হ'ল চাগে। আহা ইয়াত বহা, আহা জেলপি সৈতে চাহকাপ খাই ললো। গোটেই বাংলোটো দেখাওঁ এতিয়া, খুব ধুনীয়া পৰিৱেশ, নিট এণ্ড ক্লিন, খুব ভাল লাগিল। ইয়াৰ পাছতে সকলোৱে ফটো ছেশ্যনত লাগি গ'লোঁ।
পাঁচটা পার্টি লাঞ্চ করব মই ভিডিও হে করু আজকালি মই ফটো সেট তুলি না থাকো আর দিদাই মই তুমি দি দিয়া খুব আঙ্গুলি সুসি সুসি খালি মামাকৰ ল'ৰা আৰু আমাৰ অয়ান মিলি ফটো দিবলৈ গধূলি হৈ আহি সকলোৱে এটা পটাত চাহ চাই তাৰ ঘৰলৈ মামাকৰ ভিডিঅ'টো চোৱাৰ বাবে সকলোৱে খুব ধন্যবাদ।